আৰু চাৰি জিলা বিলুপ্তিকৰণক লৈ উত্তাল ৰাজনীতি, ৰাজ্য চৰকাৰক কঠোৰ সমালোচনা কৰিছে বিৰোধীয়ে। মুখ্যমন্ত্ৰীক মহম্মদ বিন তুগলক আখ্যা দিছে TMCয়ে। BTAT অবড়ো গাঁও অন্তর্ভুক্তিলৈও প্রতিক্রিয়া, অবড়ো গাঁও অন্তর্ভুক্তির বিরোধিতা করছে কংগ্রেসে। চারিখন জিলা ক্রমে তামুলপুর, বজালী, বিশ্বনাথ আর হোজাইক পুনৰ মহকুমালৈ অবনমিত করা কার্যক কঠোর সমালোচনা অসম তৃণমূল কংগ্রেসের। মুখ্যমন্ত্রীক মহম্মদ বিন তুগলকৰ সৈতে তুলনা করছে তৃণমূল কংগ্রেসের সভাপতি ৰিপুণ বৰাই। আনহাতে সরকারি রাজনৈতিক উদ্দেশ্য প্রণোদিতভাবে বহু অবড়ো গাঁও BTAT অন্তর্ভুক্ত করা বলে অভিযোগ করেছে প্রদেশ কংগ্রেসের কার্যকরী সভাপতি জাকির হুসেইন সিকদারে। এই সন্দর্ভত মন্তব্য দেখুৱা বিচাৰিছো। বিলুপ্তিকৰণ ঘটনাটো কথাটো এটো মহম্মদ বিন তুগলকী শাসনৰ বাহিৰে আন একো নহয়। এই চাৰিখন জিলা বাতিল কৰাৰ সিদ্ধান্তটোৰ যোগেদি হিমন্ত বিশ্ব শৰ্মাই অসমৰ যিটো ৰিট্ৰিটিং অর্থাৎ পশ্চাৎঘাতী সিদ্ধান্ত লৈছে, পিছলে ঘূৰি আহিছে, যাব লাগে আগলে, ৰাজ্যখনক তেওঁ বহুত পিছলে আকৌ লৈ আনিলে। যিটো কাৰণত 2008 চনত ডিলিমিটেশ্যন বন্ধ কৰা হৈছিল, সেই কাৰণ আজিও অব্যাহত আছে। ডিলিমিটেশ্যন কমিশ্যন কনষ্টিটিউশ্যনে পাতি দিয়ে, কমিশ্যনে নিৰ্দিষ্ট সময়ত ডিলিমিটেশ্যন কৰি ৰিজাল্ট পাব্লিছ কৰে। অসম যিহেতু নহ'লে, নোহোৱা ডিলিমিটেশ্যন কমিশ্যন উঠি গ'ল। উঠি যোৱাত এতিয়া কোনো ডিলিমিটেশ্যন কমিশ্যন নাই। এতিয়া এই ডিলিমিটেশ্যন ভাৰত চৰকাৰে ইলেকশ্যন কমিশ্যনক দিছে অসমৰ কাৰণে কৰিবলৈ, আৰু ইলেকশ্যন কমিশ্যনে যিটো ডিলিমিটেশ্যন এতিয়া কৰিব, এইটো ডিলিমিটেশ্যনত ৰাইজৰ সকলো ৰাইজৰ ইয়াত মতামত নাহে। যিকোনো কাম কথা গণতান্ত্ৰিক দেশ এখনত স্পষ্টভাৱে হ'ব লাগে, আৰু অসমৰ ৰাইজক যাতে অন্ধকাৰত ৰাখি কোনো ধৰণৰ সিদ্ধান্ত নলয়, অসমৰ ৰাইজক দুখ দি যাতে কোনো সিদ্ধান্ত নলয়, তাৰ কাৰণে চৰকাৰক আহ্বান জনাইছে। বহু গাঁৱে য'ত এজনো বড়ো মানুহ নাই, তেওঁলোকে BTATৰ পৰা কৰ্তন হোৱাৰ কাৰণে এপ্লিকেশ্যন দিছিল। তো আজিৰ তাৰিখত কিন্তু তাৰ কোনো ফল নাপালে, নাইবা ওচৰ পাজৰে কোনোবা যদি বড়ো গাঁও আছে BTATত পৰা নাই, তেওঁলোকে এপ্লিকেশ্যন কৰিলে BTACত সোমাব পাৰে। এই কথাবিলাক মই ভাবোঁ কাৰো আপত্তি থাকিব নালাগে। গতিকে তেনেকুৱা কোনো দায়িত্ব পালন নকৰি আকৌ যদি BTCত বা BTADত অবড়ো গাঁওসমূহ সোমাই দিয়ে, নিশ্চিতভাৱে এয়া আপত্তিজনক কথা। আৰু সেয়া আছিল প্ৰতিক্ৰিয়া, বিশেষকৈ BTADত অবড়ো গাঁও অন্তৰ্ভুক্তিক লৈ প্ৰতিক্ৰিয়া।